অসমত এতিয়া তিনি গগৈ আহিছে, দুৰিণজ্যোতি গগৈ, অখিল গগৈ, গৌৰৱ গগৈ। মই প্ৰথমে তেওঁলোকক শুভেচ্ছা দিছোঁ, গণতান্ত্ৰিক প্ৰক্ৰিয়াত সকলো লগ লাগিব পাৰে, কিন্তু আইডিঅলজিবিলাক বেলেগ বেলেগ আছে সকলোৰে, কিমান দিন টিকি থাকে সেইটোৱে ডাঙৰ কথা, কিন্তু মিলনটো কিমান দিন থাকিব এটা বিগ কুৱেশ্যন মাৰ্ক আছে। আৰু দ্বিতীয় কথা কৈছোঁ, তেওঁলোকে লগ লাগিছে হয়, এতিয়া গৌৰৱ গগৈ ডাঙৰীয়া যিটো আমাৰ ইলিমিশ্যন খচৰা আছে কাজিৰঙা সমষ্টিৰ পৰা জিতিবলৈ তেওঁলোকে পাৰিব নোৱাৰে, এইটো ডাঙৰ কুৱেশ্যন মাৰ্ক হৈ পৰিছে। তেওঁতো অহাকালি হাৰি যাব নিৰ্বাচনত, লগতে অখিল গগৈ ডাঙৰীয়াতো শিৱসাগৰত হাৰিব, দুৰিণ যদি গগৈ ডাঙৰীয়া সমষ্টিয়ে নাই। তেনেস্থলত আমাৰ যি সাংগঠনিক ভেটি আছে, আমাৰ চৰকাৰে নৰেন্দ্ৰ মোদী ডাঙৰীয়াসকলে ভাৰতবৰ্ষৰ উন্নয়ন কৰিছে, অসমৰ নৰ্থ ইষ্টৰ উন্নয়ন কৰিছে, আমাৰ সাংসদসকলে কাম কৰিছে, মন্ত্ৰীসভাৰ কাম কৰিছে, মাননীয় মুখ্যমন্ত্ৰী মহোদয় অহৰ্নিশে বিৰামহীন যাত্ৰাৰে কাম কাজ কৰি আছে, নিশ্চিতভাৱে অসমৰ জনগণ, নৰ্থ ইষ্ট জনগণে, হিন্দুস্তানৰ জনগণে পুনৰবাৰ তৃতীয়বাৰৰ কাৰণে নৰেন্দ্ৰ মোদী ডাঙৰীয়াক প্ৰধানমন্ত্ৰী পদ অধিষ্ঠিত কৰিব। ইয়াত কোনো কুৱেশ্যন মাৰ্ক। কালি তিনি গগৈ যেতিয়া এক হৈছিলে তেতিয়া অখিল গগৈ এটা কথা কৈছিল যে হাতটো আমি দাঙি দিওঁ একেলগে, তেতিয়া গৌৰৱ গগৈ ক'লে যে আগতে জিকি লওঁ তাৰপিছত দাঙি দিওঁ। প্ৰত্যক্ষ নগৰত তেওঁলোক লগ লাগি একো কৰিব নোৱাৰে। গগৈ টাইটেলৰ মানুহবিলাক ভাৰতীয় জনতা পাৰ্টিৰ সপক্ষে আছে আৰু ভাৰতীয় জনতা পাৰ্টি যথেষ্ট আছে, মই এইটো কৈছোঁ। অসমত এতিয়া তিনি গগৈ আহিছে, দুৰিণজ্যোতি গগৈ, অখিল গগৈ, গৌৰৱ গগৈ। মই প্ৰথমে তেওঁলোকক শুভেচ্ছা দিছোঁ, গণতান্ত্ৰিক প্ৰক্ৰিয়াত সকলো লগ লাগিব পাৰে, কিন্তু আইডিঅলজিবিলাক বেলেগ বেলেগ আছে সকলোৰে, কিমান দিন টিকি থাকে সেইটোৱে ডাঙৰ কথা, কিন্তু মিলনটো কিমান দিন থাকিব এটা বিগ কুৱেশ্যন মাৰ্ক আছে। আৰু দ্বিতীয় কথা কৈছোঁ, তেওঁলোকে লগ লাগিছে হয়, এতিয়া গৌৰৱ গগৈ ডাঙৰীয়া যিটো আমাৰ ইলিমিশ্যন খচৰা আছে কাজিৰঙা সমষ্টিৰ পৰা জিতিবলৈ তেওঁলোকে পাৰিব নোৱাৰে, এইটো ডাঙৰ কুৱেশ্যন মাৰ্ক হৈ পৰিছে। তেওঁতো অহাকালি হাৰি যাব নিৰ্বাচনত, লগতে অখিল গগৈ ডাঙৰীয়াতো শিৱসাগৰত হাৰিব, দুৰিণ যদি গগৈ ডাঙৰীয়া সমষ্টিয়ে নাই। তেনেস্থলত আমাৰ যি সাংগঠনিক ভেটি আছে, আমাৰ চৰকাৰে নৰেন্দ্ৰ মোদী ডাঙৰীয়াসকলে ভাৰতবৰ্ষৰ উন্নয়ন কৰিছে, অসমৰ নৰ্থ ইষ্টৰ উন্নয়ন কৰিছে, আমাৰ সাংসদসকলে কাম কৰিছে, মন্ত্ৰীসভাৰ কাম কৰিছে, মাননীয় মুখ্যমন্ত্ৰী মহোদয় অহৰ্নিশে বিৰামহীন যাত্ৰাৰে কাম কাজ কৰি আছে, নিশ্চিতভাৱে অসমৰ জনগণ, নৰ্থ ইষ্ট জনগণে, হিন্দুস্তানৰ জনগণে পুনৰবাৰ তৃতীয়বাৰৰ কাৰণে নৰেন্দ্ৰ মোদী ডাঙৰীয়াক প্ৰধানমন্ত্ৰী পদ অধিষ্ঠিত কৰিব। ইয়াত কোনো কুৱেশ্যন মাৰ্ক। কালি তিনি গগৈ যেতিয়া এক হৈছিলে তেতিয়া অখিল গগৈ এটা কথা কৈছিল যে হাতটো আমি দাঙি দিওঁ একেলগে, তেতিয়া গৌৰৱ গগৈ ক'লে যে আগতে জিকি লওঁ তাৰপিছত দাঙি দিওঁ। প্ৰত্যক্ষ নগৰত তেওঁলোক লগ লাগি একো কৰিব নোৱাৰে। গগৈ টাইটেলৰ মানুহবিলাক ভাৰতীয় জনতা পাৰ্টিৰ সপক্ষে আছে আৰু ভাৰতীয় জনতা পাৰ্টি যথেষ্ট আছে, মই এইটো কৈছোঁ।